অসম আৰক্ষীৰ উপপৰিদৰ্শক পদৰ লিখিত পৰীক্ষাৰ প্ৰশ্ন বাতিল হোৱাৰ পাছতেই প্ৰতিক্ৰিয়া এই পৰ্যন্ত অব্যাহত আছে। পৰীক্ষা বাতিল হ'ল আৰু তাৰ পাছত এতিয়া ইজনৰ পাছত সিজনকৈ নেতা ধৰা পৰিছে, বিতৰ্কৰ আওতাত সোমাই পৰিছে। তেনে পৰিপ্ৰেক্ষিতত এতিয়া আমিনগাঁৱত সদৌ কামৰূপ জিলা ছাত্ৰ সন্থাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এছআই নিযুক্তিৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কেলেংকাৰীৰ উচিত তদন্তৰ দাবী জনাইছে ছাত্ৰ সংগঠনটোৱে। ৰাজ্যৰ গৃহ বিভাগৰ বিৰুদ্ধেও সৰব হৈ পৰিছে এতিয়া সদৌ অসম ছাত্ৰ সন্থা আৰু প্ৰতিবাদকাৰীয়ে দাহ কৰিলে মুখ্যমন্ত্ৰী সোণোৱালৰ পুত্তলিকা। দোষীক দৃষ্টান্তমূলক শাস্তি দিয়াৰ দাবী উত্থাপন কৰিছে প্ৰতিবাদকাৰীয়ে। চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল হৈ পৰিল প্ৰতিবাদস্থলী। আমিনগাঁৱত সদৌ কামৰূপ জিলা ছাত্ৰ সন্থাই উত্তাল প্ৰতিবাদ কাৰ্যসূচী হাতত লোৱা পৰিলক্ষিত হ'ল। এছ আই নিযুক্তি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কেলেংকাৰীৰ উচিত তদন্তৰ দাবী উত্থাপন কৰিছে ছাত্ৰ সংগঠনটোৱে। ৰাজ্যৰ গৃহ বিভাগৰ বিৰুদ্ধে সৰব হৈ পৰিছে আছু আৰু প্ৰতিবাদকাৰীয়ে দাহ কৰিলে মুখ্যমন্ত্ৰীৰ পুত্তলিকা। বিজেপি চৰকাৰৰ দিনত এই শূন্য সহনীলতাৰ কথা কোৱা চৰকাৰৰ দিনত এটাৰ পিছত এটা নিযুক্তি প্ৰক্ৰিয়াত নিয়োগ প্ৰক্ৰিয়াত কেলেংকাৰী হোৱা দেখা গৈছে। এই যোৱা সপ্তাহত এছ আইৰ পৰীক্ষাত যি কেলেংকাৰী হৈছে বৃহৎ কেলেংকাৰী বুলি ক'ব লাগিব। এটাৰ পিছত এটা কেলেংকাৰীৰ পিছতে এছ আইৰ প্ৰক্ৰিয়াত এটা বৃহৎ কেলেংকাৰী জড়িত হৈ আছে, বৃহৎ চক্ৰ এটা জড়িত হৈ আছে আৰু এই চক্ৰটো উচিত শাস্তি দিয়াৰ কাৰণে আমি কামৰূপ জিলা ছাত্ৰ সন্থাই আজি এই আমিনগাঁওস্থিত কাৰ্যালয়ৰ সন্মুখত মুখ্যমন্ত্ৰীৰ পুত্তলিকা দাহ কৰিছোঁ আৰু এই পুত্তলিকা দাহ কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ক'ব বিচাৰিছোঁ যে এই নিয়োগ প্ৰক্ৰিয়া কেলেংকাৰীত জড়িত সকলো বিষয়া বা তেখেতৰ দলৰ যিকোনো নেতা পানী এটা জড়িত হৈ আছে এই সকলোবিলাকক উচিত শাস্তি দিবৰ কাৰণে আমি আজি এই ছাত্ৰ সন্থাৰ এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা তেখেতক দাবী জনাইছোঁ। নিয়োগ সংক্ৰান্তীয় কেলেংকাৰী ৰোধ কৰাত অসম চৰকাৰৰ ব্যৰ্থতাৰ প্ৰতিবাদত আৰু এই নিয়োগ কেলেংকাৰীত জড়িতসকলক উচ্চ পৰ্যায়ৰ তদন্ত কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবীত আজি সদৌ কামৰূপ জিলা ছাত্ৰ সন্থাই কামৰূপ জিলা সদৰ আমিনগাঁৱত আমি অসমৰ মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱালদেৱৰ আমি প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু এই প্ৰতিমূৰ্তি দাহ কৰি আমি এই প্ৰতিবাদথলীৰ পৰা আমি এটা কথাই ক'ব বিচাৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে অসমৰ শাসনভাৰৰ দায়িত্ব লৈছিল এখন দুৰ্নীতিমুক্ত সমাজ গঢ়াৰ কাৰণে। এই দুৰ্নীতিমুক্ত সমাজ গঢ়াটো দূৰৰ কথা, এটা সাধাৰণ লিখিত পৰীক্ষা তেওঁলোকে সুকলমে অনুষ্ঠিত কৰিব পৰা নাই, গতিকে এইটো ধিক্কাৰজনক। গতিকে আমি ধিক্কাৰ দিছোঁ ছাত্ৰ সন্থাই আৰু এই কেলেংকাৰীৰ লগত জড়িত যিসকল আছে সেই সকলোকে শৰাত্ত কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ কাৰণে আমি দাবী জনাইছোঁ। কাৰণ এটা পৰীক্ষাত যিসকল মেধা ছাত্ৰ ছাত্ৰী আছে, মেধা শিক্ষাৰ্থী আছে, তেওঁলোকে দিনে নিশাই কষ্ট কৰি এটা পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰু তেওঁলোকে মানসিকভাৱে ভাৰাক্ৰান্ত হৈছে, মানসিক দৃঢ়তা নোহোৱা হৈ গৈছে। কাৰণ তেওঁলোকে উপলব্ধি কৰিছে যে আমি পৰীক্ষা দি চাকৰি পামনে, কাৰণ ইয়াত এটা বৃহৎ কেলেংকাৰী হৈছে। প্ৰশ্ন কাকত ফাদিল হোৱা মানে কি, এটা বৃহৎ কেলেংকাৰী আছে। গতিকে আৰক্ষীৰ প্ৰাক্তন বিষয়া এজন আওতালৈ আনিছে কিন্তু বিজেপিৰ বহু পালি নেতা ইয়াত জড়িত হৈ আছে। গতিকে আমি চৰকাৰক দাবী জনাইছোঁ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই যি নিয়োগ সংক্ৰান্তীয় যি কেলেংকাৰী আছে সেই কেলেংকাৰীৰ এটা উচ্চ পৰ্যায়ৰ তদন্ত কৰি দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ কাৰণে আমি ছাত্ৰ সন্থাই দাবী জনাইছোঁ।